কৃষক মুক্তিৰ সাধাৰণ সম্পাদক বিদ্যুৎ হৈকিয়া গ্ৰেপ্তাৰ কৰা হৈছে গ্ৰেপ্তাৰ কৰা হৈছে কৃষক মুক্তিৰ গুৱাহাটী সমিতিৰ সাধাৰণ সম্পাদক আকাশ দলে পুৱাৰ ভাগত হিলহাকুৰ উৎসস্থলীত আটক কৰিছিল দুয়োকে দুয়োকে গ্ৰেপ্তাৰ কৰি লৈ যোৱা হৈছে খুনাপুৰ থানালৈ আটকাধীন মহিলাসকলক ফোর্থ এপিবিএনৰ কেম্পত ৰখা হৈছে আমি পুনৰ কৈছো আপোনালোকক পুৱাৰ ভাগত হিলহাকুৰ উৎসস্থলীত আটক কৰা হৈছিল দুয়োকে আৰু বৰ্তমান কৃষক মুক্তিৰ সাধাৰণ সম্পাদক বিদ্যুৎ হৈকিয়া গ্ৰেপ্তাৰ কৰা হৈছে গ্ৰেপ্তাৰ কৰা হৈছে কৃষক মুক্তিৰ গুৱাহাটী সমিতিৰ সাধাৰণ সম্পাদক আকাশ দলেকো পুৱাৰ ভাগত যি হিলহাকুৰ উৎসেদ অভিযান চলিছিল সেই উৎসেদস্থলীতে আটক কৰা হৈছিল দুয়োজনকে আৰু দুয়োকে গ্ৰেপ্তাৰ কৰি লৈ যোৱা হৈছে এতিয়া খুনাপুৰ থানালৈ আটকাধীন মহিলাসকলক ফোর্থ এপিবিএনৰ কেম্পতো ৰখা হৈছে আজি যিহেতু হিলহাকত উৎসেদ অভিযান চলাইছিল প্ৰশাসনে আৰু সেই হিলহাকত প্ৰতিবাদ সাব্যস্ত কৰা বহুকেইগৰাকী মহিলাক ইতিমধ্যে আটক কৰা হৈছে গতিকে সেই আটকাধীন মহিলাসকলক ফোর্থ এপিবিএনৰ কেম্পত ইতিমধ্যে ৰখা হৈছে আৰু সমান্তৰালভাৱে দুজনক ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে আমি সবিশেষ খবৰ জানি আমাৰ সাংবাদিক নাৰায়ণ শইকীয়াৰ সৈতে ফোনযোগে সংযুক্ত হৈছো নাৰায়ণ আপোনাৰ পৰা এই মুহূৰ্তত সবিশেষ জানিব বিচাৰিছো যিহেতু দুয়োগৰাকী নেতাকে ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে খুনাপুৰ থানালৈ যোৱা হৈছে সবিশেষ জানিব বিচাৰিছো হয় নিশ্চয়কৈ চাওক যে পুৱাৰ ভাগত যেতিয়া শিলশাকত আৰক্ষী মোতায়েন কৰা হৈছিলে আৰু সেই সময়তে শিলশাকৰ যিসকল লোক সেই লোকসকলে প্ৰতিবাদ সাব্যস্ত কৰিছিলে আৰু তাত অংশগ্ৰহণ কৰিছিলে কৃষক মুক্তিৰ সংগ্ৰাম সমিতিৰ সাধাৰণ সম্পাদক বিদ্যুৎ শইকীয়া আৰু গুৱাহাটী কৃষক মুক্তিৰ সাধাৰণ সম্পাদক আকাশ দলে দুয়োগৰাকীয়ে অংশগ্ৰহণ কৰিছিলে আৰু তাৰ পাছতেই শিলশাকত যি মহিলাসকলে অৰ্ধ উলংগ হৈ প্ৰতিবাদ সাব্যস্ত কৰিছিলে মহিলাসকলৰ সহিতে দুয়োগৰাকী নেতাক আটক কৰিছিলে আৰক্ষীয়ে আৰু আটক কৰি দিনটো ফোর্থ এপিবিএনৰ কেম্পত বহাই ৰখা হয় আৰু আজি সন্ধিয়াৰ ভাগত আমি জানিব পৰা মতে দুয়োগৰাকী নেতাকে ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে আৰু গ্ৰেপ্তাৰ কৰি তেওঁলোকক খুনাপুৰ থানালৈ লৈ যোৱা হৈছে আৰু বৰ্তমান খুনাপুৰ থানাত তেওঁলোকক ৰখা হৈছে বুলি আমি জানিব পাৰিছো তেখেতলোকে পূৰ্বৰে পৰা এই যিটো প্ৰতিবাদ এই প্ৰতিবাদত তেখেতলোকে এক নেতৃত্ব দি আহিছিলে যিসকল খিলঞ্জীয়া লোক উচ্চেজিত লোক এই উচ্চেজিত লোকসকলৰ কাষত গৈ তেখেতলোকে লগত থাকি তেখেতলোকে প্ৰতিবাদ সাব্যস্ত কৰিছিলে আৰু আজিৰ দিনটোতো পুৱাৰ ভাগত যেতিয়া তেখেতলোকে প্ৰতিবাদত অংশগ্ৰহণ কৰিছিলে পুৱাৰ ভাগত প্ৰতিবাদত অংশগ্ৰহণ কৰোঁতে তেখেতলোকে দুয়োগৰাকী নেতাকে ইতিমধ্যে আটক কৰিছে আৰু যিসকল মহিলাক ইতিমধ্যে আটক কৰিছিলে সেই মহিলাসকলক ইতিমধ্যে ফোর্থ এপিবিএনৰ যি কেম্প এই ফোর্থ এপিবিএনৰ কেম্পত ৰখা হৈছে যি দুগৰাকী মহিলা অৰ্ধ উলংগ হৈ প্ৰতিবাদ সাব্যস্ত কৰিছিলে সেই দুগৰাকী মহিলাকো সেই মহিলাসকলৰ লগতে ফোর্থ এপিবিএনৰ কেম্পত ৰখা হৈছে আৰু সন্ধিয়াৰ ভাগত বিদ্যুৎ শইকীয়া আৰু আকাশ দলে দুয়োগৰাকী নেতাকে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে আৰু গ্ৰেপ্তাৰ কৰি পেলাই খুনাপুৰ থানালৈ তেখেতলোকক লৈ যোৱা হৈছে আৰু খুনাপুৰ থানাত ইতিমধ্যে সোধা পোছা কৰা হৈছে কাৰণ মুখ্যমন্ত্ৰীয়ে এটা কথা কৈছিলে যে যিসকল লোকে প্ৰতিবাদ সাব্যস্ত কৰিছে সেই প্ৰতিবাদ কৰা লোকসকলৰ বিৰুদ্ধে আচলতে তেখেত বিহিত ব্যৱস্থা লোৱা হ'ব বুলি ইতিমধ্যে মুখ্যমন্ত্ৰীগৰাকীয়ে ঘোষণা কৰিছিলে আৰু তাৰ পাছতে আচলতে এটা কথা জলোৱা ফল হৈ পৰিছিলে যে যিসকল লোক প্ৰতিবাদ সাব্যস্ত কৰিছিলে সেই প্ৰতিবাদ সাব্যস্ত কৰা লোকসকলক গ্ৰেপ্তাৰ কৰা হ'ব নিশ্চয় ধন্যবাদ জ্ঞাপন কৰিছো নাৰায়ণ আপোনাক এই মুহূৰ্তত পৰৱৰ্তী খবৰৰ বাবে আপোনাৰ সৈতে আমি পুনৰ সংযোগ স্থাপন কৰিম।